तेरे साथ धड़कने की, तेरे नाम से जीने की, तेरे नाम से मरने की। ओ दिल मांग रहा है मोहलत तेरे साथ धड़कने की, तेरे नाम से जीने की, तेरे नाम से मरने की। तेरे संग चलूं हरदम बन के परछाई। তুমি আকাশো হ'ব নালাগে, তুমি সাগৰো হ'ব নালাগে, তুমি মাথো মোৰ হোৱা, মই তোমাৰ হ'ম। দিয়া আজি প্ৰতিশ্ৰুতি, এই বৰফৰ দেশখনকে সাক্ষী কৰি আমি দুয়োৱে আজি এক হৈ ৰওঁ, নে কি কোৱা মোৰ মৰমৰ কুঞ্জনী? বোলা বোলা তাকে যাওঁ বোলা, বিৰাট ভাল লাগিব দিয়া তাতে ন, তাতে আমি এক। কি এ মাই, কিয় এনেকে মাতি মৰাই গতে? ইমান ধুনীয়া সপোন এটা দেখি আছিলো, হলে না তোৰ লগবাই বেৰে পুৱাই পুৱাই কিবা শান্তি নকৰি বেলচা কিবা এই ঘৰখনত সপোনটো ভালকে দেখবা নেদেখে কিবা। মৰা জুকি নাটকো গেলা মই এখন ঘৰ গুচি যাম দূৰত নমৰাকে যাই গেলি অলপ শান্তি পালো হৈ গুচি যায় কথা সাধাৰি তাই আৰু বিয়া কৰবাতো আছিলে সালা চলিৰ পৰা যি খুব পাম আশা নাই। কেলা কেংকেনো গা ধুমে এই ঠাণ্ডাত, আজি গা ধুবা লাগব কিবাকে, গান উঠা বঠা একমাহ মানে হল আৰু ক'তনো গাত মলহ দেখলাকে মাহি এনে বুকি মৰে বাল। এই গাছাওতো গন্ধ নাই, ইমান ধুনীয়া চাফা হৈ আছো, মেঘছে এনেই বকি মৰে সামনে বসছি গাত বালৰ আৰু চালা সপোনটো ভালকে দেখবা নেদলাকে, ইমান ধুনীয়াকে দেখবা আৰম্ভ কৰিছিলো মাত্ৰ, চালা বৰফত দেখ যাই উঠছো সেই বোম মালটোৰ লগত। বাহ কম সপোন নহয় দে এইটো, সপোন নহয় যদি সঁচা হল হৈ কেলা এই বৰফত দেখোতে তাইৰ লগত সংসাৰখন পাতি দিলো হৈ যি আছে। চালা সিদিনা তাইক দেখাৰ পে তাইৰ কথাই মনত পৰি থকা হৈছে বাল, আনকি সপোনতো দেখবা এৰা নাই, বয়াকে সাজ বহি গেল দে, আচলতে বোম মাল না বাল। কলাত তুলি লৈছিলো এই গান গাই গাই, কি সপোন আছিলে বাল, লাভিও চাভিও কৈ উৎপাত হে ভগৱান। পিছে সেই ঘৰটোত যাইবা কি কৰলো সেইখিনিহে দেখা নাপালো বাল, মেইন সপোনখিনিয়ে চালা দেখা নাপালো দেই, তাকে ভাবো ৰ অলপ। ठंडे ठंडे पानी से नहाना चाहिए, गाना आए ना आए तो गाना चाहिए। ओ भाइयो ओ ঠাণ্ডা লাগছি, ओ কিবা খাওয়া দিও। वाह क्या बात क्या बात क्या बात, अरे गर्मा गर्म चाय, वाओ मेरे तो जान ही बच गया मम्मा, लव यू। ये दंडा सली क्यों लेने मरा सारी सुना खा क्यों আৰু চাহ খাই উঠি মোৰ এসব দোকানৰ পৰা 2 কিলো আটা লয়া এই কামলা দুটা আইছি তাক ৰুটি দিবা লাগব নহয়, আৰু এই হৰেনৰ দোকানৰ পৰা নানবি কিন্তু তাৰ বস্তুগিলা একদম বয়া, আটা চাটা গিলা তো খাবাই নৰি একেবাৰে। এই নৰুৱে মই ইটা, মই কতো যাবা নৰু ইটা দোকান চকন, এনে দেৰি হৈছি বোলে সি দোকানত যাবা লাগে, নৰু মই। পাৰা কি দাংনা চলি তই হা, পাৰা কি কেৱল খাইছা আৰু ঘুমাইছা, তাত মানে তোৰ বেলেগ কাম নাই, পঢ়া পাতি তো কৰবা নলি জীৱনত, কেৱল বাপেৰ পইচা এটা ধ্বংস কৰছা, তাত মানে একো নাই। বাপে কষ্ট কৰি কৰি আনছিছি আৰু তই ধ্বংস কৰি থাক। এই যাম দে ইমান বকি নাথকিবি। এই পইচা তুলি তলত আছে, যাম উঠানি দি তাৰ পৰা লৈ যাবি আৰু সোনকালে আনি দি আৰু মোক 20 টাকা দিবা লাগব, কিন্তু নহলে ঘন্টাও নাযাওঁ মই। পইচা আজিবা তো হিখা নাই, খৰচ কৰবা ইচ্ছা অলপ আজিবা শিখ, জীৱনটো কি কৰি খাম বুলি ভাবছা হে? অপাই নৰো দে গতে ই মোৰ মাথাটো হেক কৰি খাব কোনবা দিনা। আৰু হেই বাথৰুমত শ্যাম্পু মাহাইকে ফেলে থৈছা তই, পইচা গাছত লাগা বুলি ভাবা নাকি? কিনো তইহে জানে শ্যাম্পু, তাই শ্যাম্পু মই দিয়া নাই মাথাত,
মিছা কথা ক'ব জাগা নাই বাথৰুমৰ মইজাত পৰি আছিল চেম্পু মইজাত পৰি আছে চেম্পু হৈছি যা বাল হেই পানী মাৰি দিছা না নাই বাছে তাতে পৰবি বিছলা খাই ৰ মই পানী মাৰি দিম ৰ যাই দে হ'ব দে ইমান বেছি দেখাব নালগে গতে মই কৈছো দে মাথাত তুলি ফেলে চেজ যা বাল পঢ়া বস্তু মাথাত কিয় ঘহাই বাপা হাৰে দিনক দিনে দেখোন কিবা ধনকুবেৰ হেন হৈ যাই আছাই অত জখে ধৰছি তোক মাটিত পৰা চেম্পু খিনিও নেৰা তই জিতনা জিবাই সিতনা কোম্পানী পইচাৰ মূল্য কিমান